নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ আজি কিন্তু ৱেডনেছডে এতিয়া কিন্তু গধূলিৰ সময় 5টামান বাজিল মই ভাবিছোঁ নাই আচাৰ দুটা বনাওঁ সেই দুটাই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু মোৰ যে কালি বনাইছিলোঁ পাপৰখিনি সেইখিনিও কেনেকুৱা হ'ল আপোনালোকক দেখাম বুলি ভাবিছোঁ আৰু আপোনালোকেতো জানে মই যি যি ৰেচিপি বনাওঁ সেইবোৰেই ভাবোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এতিয়া কিন্তু ল'ৰা ছোৱালী দুটাৰ আজি কিন্তু প্ৰেক্টিকেল গোটেইখিনিৰে শেষ হ'ল দুটাৰে শেষ হ'ল সিহঁতে অলপ মস্তি কৰিছে মস্তি মানে কি আৰু বিচনাতে গা গেলাই আছে আৰু আজি সিহঁতে ফ্ৰী টাইম সেইবাবে আৰু বোলে সেই নকৰে মানে আজি পঢ়া শুনা নাই সেইবাবে ভাবিছোঁ নাই মই ভাবিলোঁ ৰেচিপি দুটাই বনাওঁ ৰেচিপি মোৰ গাটো কিন্তু সিমান এটা ভাল নাছিল এই দুদিন সেইবাবে আৰু ৰেচিপি ভিডিঅ' বনোৱা নহ'ল আজি মই বনাইছোঁ মুগ দালি জহা চাউল আলু পিটিকা আৰু পাপৰ ফ্ৰাই সেয়াই আৰু সেইবাবে মই ভাবিলোঁ নাই আজি ভিডিঅ' নবনাওঁ আৰু পিছত আচাৰকেইটাই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু মানে মই যিখিনি পাপৰ বনাইছোঁ পাপৰখিনি কিন্তু খুব ধুনীয়া হৈছে আপোনালোকেও কিন্তু এনেকুৱাকৈ ট্ৰাই কৰিব আৰু পাপৰখিনি মই কিন্তু ভাজিও দেখাইছোঁ মানে ভিডিঅ'টোতো বনাই থৈ দিছোঁ সেই ভাবিছোঁ আপোনালোকৰ লগত গোটেইখিনি শ্বেয়াৰ কৰিম আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু আপোনালোকেতো জানেই মই খুব সহজ সহজ ৰেচিপিবোৰেই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু এইবোৰ ৰেচিপি যিবোৰ ৰেচিপি নেকি মোৰ খুব ভাল লাগে সেইবাবে ভাবিছোঁ নে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আপোনালোকৰ যদি মোৰ যদি কিবা ভুল হয় আপোনালোকেও কৈ দিব মই কিন্তু খুব সহজ সৰল এটা মানে হাউচ ৱাইফ মোৰ কোনো এটা বিশেষ এটা একোৱেই নাই মই বিশেষ নাজানো সেইবাবে ভাবিছোঁ নাই এনেকুৱাকৈ মোৰ যদি কিবা ভুল হয় আপোনালোকেও দেখাব আৰু মই যদি যিখিনি জানো ময়ো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আগতে বোলো ল'ৰা ছোৱালী এতিয়া কি কৰি আছে মই আপোনালোকৰ লগত দেখাই দিওঁ এবাৰ আজি কিন্তু খুব মস্তি কৰি আছে দুটাই মোৰ গোটেইখিনি পাপৰে কিন্তু ভালদৰে শুকাই গ'ল মই কিন্তু দুদিন কিন্তু এনেকুৱাকৈ থৈ দিছোঁ থৈ দিয়াৰ পিছত কিন্তু ইয়াৰ পাপৰবোৰ ভালদৰে শুকাই গৈছে আৰু এবাৰ কিন্তু মই এনেকুৱাকৈ ডলা এখনত লৈছোঁ লৈখিনি এতিয়া মই ৰ'দত দিম ৰ'দত দি থ'লে আৰু মানে ছয় সাতমাহলৈ কিন্তু মানে পাপৰ আৰু বেয়া নহয় ছয় সাতমাহ যাব পাৰে বেছিও যাব পাৰে মোৰ আৰু পাপৰ খাই চবেই ঘৰত ভাল পায় সেইবাবে কিন্তু বেছিদিন নাযায় আৰু মোৰ এইখিনি পাপৰেই হ'ল মানে ইয়াত 200খনমান আছে নেকি এইখিনিয়ে হ'ল মানে ডলাখন ভৰ্তি হৈ গৈছে আৰু পাপৰখিনি কিন্তু দেখাটো খুব ধুনীয়া হৈছে এয়া গোটেইবোৰ পাপৰে কিন্তু খুব ধুনীয়া হৈছে এনেকুৱাকৈ যদি আমি ৰ'দত শুকাই থৈ দিওঁ তেতিয়া কিন্তু এক বছৰ মানো ভালে থাকিব মোৰ ঘৰত ইমান দিন নাথাকে কাৰণ কিয় মোৰ ঘৰত চবেই পাপৰ খাই ভাল পায় এয়া পাপৰ চাউলৰ এটাৰ মই বহাই দিছোঁ এয়া ৰিফাইণ্ড তেল এয়া মই কালি যে বনাইছিলোঁ সেয়া পাপৰ আজি মই এয়া ভাজি আছোঁ লগে লগে কিন্তু হৈ যায় 2 মিনিটো নালাগে এনেকুৱাকৈ বনালে মানে পাপৰ মই গোটেইখিনি পাপৰে ভাজি ল'লোঁ এয়া চাউলৰ এটাৰ পাপৰ খাওঁতেও কিন্তু এনেকুৱা পাপৰ খাই খুব ভাল লাগে এয়া আপোনালোকক মই আগতে দেখুওৱা নাছিলোঁ মই খালি ৰ'দত দিয়াখিনিয়ে দেখুৱাইছিলোঁ আজি ভাজি দেখুৱালোঁ এয়া ধুনীয়া হৈছে কিন্তু পাপৰখিনি আপোনালোকে যদি এনেকুৱাকৈ পাপৰ বনোৱা নাই এবাৰ কিন্তু বনাব ইয়াত মই লৈছোঁ আমলখি আমলখিকেইটা কিন্তু মই ভালদৰে ধুই লৈছোঁ 2-3 বাৰমান ইয়াত লৈছোঁ এটা চচপেন ইয়াত দিছোঁ পানী দি ইয়াতে মই দিলোঁ আমলখিকেইটা মই কিন্তু আমলখিকেইটা ভালদৰে বইল কৰি ল'ম আজি মই আমলখিৰ মিঠা চাটনিও ক'ব পাৰি আচাৰো ক'ব পাৰি মই চাটনি টাইপতে বনাম বনাই কিন্তু মই ফ্ৰিজত থ'ম এয়া মই গোটেইকেইটা আমলখিয়ে দি দিছোঁ দি মই ভালদৰে বইল হ'ব দিছোঁ এয়া মোৰ আমলখিকেইটা ভালদৰে সিদ্ধ হৈ গৈছে ফাটি ফাটি গৈছে মই এতিয়া পানীৰ পৰা উঠাই ল'ম আৰু এই পানীখিনি কিন্তু মই পেলাই নিদিওঁ ঠাণ্ডা কৰাৰ লোৱাৰ পিছত এয়া এইখিনি কিন্তু অলপ ইয়াতে নিমখ দি মই জুচ হিচাপে এইখিনি খাম এইখিনি পানীটো কিন্তু বহুতখিনি প্ৰ'টিন আছে এয়া মই আমলখিখিনি পানীৰ পৰা উলিয়াই লৈছোঁ লৈ অলপ ঠাণ্ডা কৰি ল'ম লৈ মই এনেকুৱাকৈ গুটিবোৰো এৰুৱাই ল'ম এয়া মই আমলখিৰ গুটিবোৰ এৰুৱাই ল'লোঁ লৈ ইয়াতে মই এনেকুৱাকৈ অলপ আমলখিখিনি চামুচ এখনেৰে এনেকুৱাকৈ মানে ভাঙি ভাঙি দিম আৰু যাতে বনাওঁতে সুবিধা হয় এয়া মই গোটেইখিনি আমলখিয়ে ভালদৰে এনেকুৱাকৈ সানি লৈছোঁ যাতে এটাও টুকুৰা নাই এনেকুৱাকৈ সানি ল'লোঁ ইয়াত লৈছোঁ এখন মই ফ্ৰাইং পেন ইয়াতে দিছোঁ ইয়াত গুড় এয়া মই গুড়খিনি দি ল'লোঁ দি ইয়াতে মই দিম এয়া আমলখি ইয়াত
মাজরে লড়াই দিছো ইটা কিন্তু গ্যাসটো জ্বলাই দিছো জ্বলাই কিন্তু মই লো কৰি দিছো ফ্লেমটো এ আমা গুতেখিনি আমলকিয়া ভালৰে লড়াই দিছো আমৰ কিন্তু গুৰখিনিও মেল্ট হৈ গৈছে মেল্ট হৈ যোৱাৰ পিছত কিন্তু ইয়া পানী উলাই কিন্তু গুৰৰ এ মই অলপ লড়াই দিছো আপোনালোকে যদি বেছি মিঠা খায় তেনেহলে বেছিকে গুড় দিব মই কিন্তু অলপ কমকে মিঠা কে বনাইছো এবাৰ কিন্তু অলপ কমকে গুড় লৈছো মই গুতেখিনি ভালৰে লড়াই দিছো ইয়াতে দিছো ৰঙা জলকীয়া পাউডাৰ এসামুচ দি মই আকৌ গুতেখিনি ভালৰে লড়াই দিছো ইয়াতে মই দিছো অলপ বগা নিমখ ইয়াতে দিছো কলা নিমখ আমার আধা চামচ কিন্তু কলা আর বগা নিমখ দি দি মই গোটেখিনি ভালদরে লড়াই দিছো ইয়াতে মই লৈছো অলপ সফ পাউডার আমার সফর পাউডার দিল ইয়াতে এসামুচ দি মই গোটেখিনি আকৌ ভালদরে লড়াইছো সফর পাউডার দিলে কিন্তু গোন্ধটো খুব ধুনিয়া হয় আর ইয়াতে গরম মশলাও দিব পাৰি মই কিন্তু গরম মশলা নিদো মই সফত সফ দিছো বাবে সফর গোন্ধটোই মোৰ ভাল লাগে দি মই গোটেখিনি আকৌ ভালদরে লড়াই দিছো এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ মই কিন্তু একেবাৰে শুকান কৰি ল'ম আৰু শুকান কৰি ল'লে কিন্তু বহুত দিনলৈ আমাৰ চাটনিটো ভালে থাকিব এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ এয়া মোৰ ৰেডি হৈ গ'ল আমলখিৰ মিঠা চাটনি বা আচাৰ আচাৰো ক'ব পাৰি চাটনিও ক'ব পাৰি আচাৰ নিচিনা খাব পাৰি চাটনি নিচিনা খাব পাৰি ৰুটি আৰু পৰঠাৰ লগত খাই কিন্তু খুব ভাল লাগে এয়া মোৰ ৰেডি হৈ গ'ল আমলখিৰ মিঠা চাটনি মই ৰেডি হৈ গ'ল মই কিন্তু অলপ খন কৰি ল'ম আৰু অলপ ইয়াত মই লৈছোঁ ডাঙৰ জলকীয়াটো একেবাৰে কিন্তু ডাঙৰ লৈছোঁ আৰু এইটো কিন্তু জলকীয়াৰ বেছি জ্বলা নাই এয়া মই ভালদৰে ধুই লৈছোঁ ধুই মই অলপ মচিও লৈছোঁ লোৱাৰ পিছত এয়া মই জলকীয়াকেইটা দুইফাল কৰি ল'ম এয়া মই আজি দুফাল কৰি বনাম গোল গোলকৈ কাটিও বনাব পাৰি কিন্তু দুফালকৈ বনালেও ভাল লাগে এনেকুৱাকৈ কাটি দিছোঁ মই থাৰিৰ লগত যিখিনি পাৰোঁ থাৰিৰ লগতে কাটিম আৰু যিখিনি আৰু থাৰিৰ লগত কাটা নাযায় সেইখিনি মই এনেই কাটি থওঁ এয়া মই এনেকুৱাকৈ গোটেইকেইটা জলকীয়াই কাটি লওঁ এয়া মই গোটেইখিনি জলকীয়া এনেকুৱাকৈ কাটি লৈছোঁ আৰু এনেকুৱাকৈ কাটি ল'লে কিন্তু অলপ দেখাত ধুনীয়া যেন লাগে মোৰ সেইবাবে মই আজি এনেকুৱাকৈ কাটিছোঁ গোলকৈও কাটি ল'ব পাৰি তথাপি এনেকুৱাকৈ অলপ বেছি ভাল লাগে ইয়াত লৈছোঁ এটা কেৰাহী ইয়াত দিলোঁ মিঠাতেল এয়া মই মিঠাতেলখিনি ভালদৰে গৰম হ'ব দিছোঁ এয়া মোৰ তেল গৰম হৈ গ'ল ইয়াতে দিছোঁ কলা সৰিয়হ এচামুচ ইয়াতে দিছোঁ কালজিৰা এচামুচ ইয়াতে দিছোঁ অলপ হিং ইয়াতে দিছোঁ জলকীয়াখিনি গোটেইখিনি জলকীয়াই দি এবাৰ লৰাই দিলোঁ লৰাই ইয়াতে মই দিছোঁ সোৱাদ অনুসৰি নিমখ মই কিন্তু অলপ নিমখ বেছিকৈ দিছোঁ ইয়াত মই এচামুচ আৰু আধা দিছোঁ ইয়াতে দিছোঁ হালধি পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ ইয়াত দিলোঁ ৰঙা জলকীয়া পাউডাৰ এইটো জ্বলাত কিন্তু বেছি জ্বলা নাই সেইবাবে কিন্তু মই অলপ জ্বলা কৰি বনাইছোঁ সেইবাবে ইয়াতে আৰু ৰঙা জলকীয়া পাউডাৰো এচামুচ দি দিলোঁ দি মই গোটেইখিনি লৰাইছোঁ ইয়াত পাউডাৰ দিছোঁ জিৰা পাউডাৰ নিদিওঁ দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিছোঁ এয়া মই 5 মিনিটমান কিন্তু গোটেইখিনিয়ে ভালদৰে লৰাই দিলোঁ লৰাই দিওঁতে মোৰ অলপ জলকীয়াকেইটাও সিদ্ধ হৈ গ'ল এয়া ইয়াতে মই লৈছোঁ চফ আৰু জিৰাৰ পাউডাৰ এনেকুৱাকৈ মই থৈ দিওঁ বনাই ইয়াতে মই দিলোঁ চপ আৰু জিৰা পাউডাৰ এনেকুৱাকৈ দিলে কিন্তু চপৰ গোন্ধটো আচাৰত আহি যায় আৰু খাওঁতে কিন্তু খুব ধুনীয়া গোন্ধ ওলায় দি মই গোটেইখিনি ভালদৰে আকৌ লৰাই দিলোঁ এয়া মই গোটেইখিনি জলকীয়াই ভালদৰে লৰাই দিলোঁ এয়া মোৰ জলকীয়া আচাৰ ৰেডি হৈ গ'ল মই এতিয়া কেৰাহীটো তেলত থৈ দিছোঁ অলপ ঠাণ্ডা কৰি ল'ম ইয়াতে নেমু জুচো দিব পাৰি ভিনেগাৰো দিব পাৰি মই কিন্তু আজি ভিনেগাৰে দিম
এতিয়া মই ভিনেগার খিনি দি আকো এনুকাকে 10 মিনিট মান থৈ দিম তাৰ পিছত মই স্টিলৰ বাতি এটা মানে ভৰাই ফ্ৰিজত থৈ দিম এবৰ বস্তু কিন্তু ফ্ৰিজত থলে আমাৰ 2-3 সপ্তাহ লৈ কিন্তু ভালে থাকে ইয়া মই ৰেডি হৈ গল জলকীয়া ৰাস আৰু এটো জলাৰ কিন্তু একেবাৰে জলা নাই এটো ডাঙৰ জলাটো এইভাবে অলপ জলা নাই কিন্তু ভাতৰ লগত ৰুটি লৈ পৰঠৰ লগত এনুকাকে খাই কিন্তু খুব ভাল লাগে ইয়া আমলখি ৰাস এইখিনি অলপ মই ঠাণ্ডা হ'ব দিছোঁ ইয়াত আছে জলকীয়া ৰাস এইখিনিতো ঠাণ্ডা হৈ গৈছে আগতে বনাইছোঁ আৰু এইখিনিয়ে পাপৰ ইয়াতে মই লৈছোঁ এটা প্লাষ্টিকৰ ডিব্বা এইটোতে কিন্তু মই পাপৰ থওঁ মানে এনেকুৱাকে চিধা চিধিকে থলে আৰু ভাঙি নাযায় এয়া মই পাপৰখিনি এইখিনি এইটো বাচনত থওঁ মই জলকীয়া আচাৰখিনি বাতিটোত লৈ ললোঁ এতিয়া মই আমলখিখিনিও এনেকুৱা এটা ষ্টিলৰ বাতিত লৈছোঁ গোটেইখিনি কিন্তু মই ফ্ৰিজতে থওঁ বাহিৰত নথওঁ মই এইখিনিও বাতিটোত লৈ ললোঁ এনেকুৱাকৈ কিন্তু বনাই থৈ দিলে ৰুটি হওক পৰঠা হওক বেলেগ চব্জি নহ'লেও কিন্তু কথা নাই এনেকুৱাকৈ কিন্তু ৰাতিপুৱা মানে ব্ৰেকফাষ্টত কিন্তু চলাই দিব পাৰি এয়া আমলখিও ৰেডি হৈ গ'ল এয়া জলকীয়াও ৰেডি হৈ গ'ল আৰু এইফালে পাপৰো থলোঁ এয়া মোৰ তিনিটা আইটেম মানে ৰেডি হৈ গ'ল আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক এটা দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ বাবে আহোঁ থেংক ইউ বাই